হেল্ল' বন্ধুসকল, মই মজিতাৰ। আপোনালোকে চাই আছে এছামিছ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, আমি কিন্তু সচৰাচৰ সকলোৱেই জানো যে ছোৱালীসকলৰ বিয়াৰ বয়স 18 বছৰ আৰু ল'ৰাসকলৰ বিয়াৰ বয়স 21 বছৰ। কিন্তু এতিয়াৰ পৰা ছোৱালীসকলক বিয়া দিবলৈ হ'লে 18 বছৰ নহয় 21 বছৰ হ'ব লাগিব। কিন্তু কিহৰ কাৰণে এই 21 বছৰ বনালে ছোৱালীসকলৰ বিয়াৰ বয়স, আপোনালোকক এইটো ভিডিঅ'ত জনাম। বন্ধুসকল, আপোনালোকে ভিডিঅ'টো অতি মনোযোগেৰে শেষলৈ চাই থাকক। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই, প্লিজ এটা লাইক কৰি দিয়ক, কিয়নো আপোনালোকৰ এটা এটা লাইকে মোক আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনসমূহ সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। ছোৱালীৰ বিয়াৰ বয়স 18 নহয়, বিয়াৰ বাবে ছোৱালীৰ বয়স হ'ব লাগিব 21 বছৰ। এই দাবী কৰিলে দিল্লী উচ্চ ন্যায়ালয়ে। শেহতীয়াকৈ দিল্লী উচ্চ ন্যায়ালয়ে এই বিষয়ৰ সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰলৈ প্ৰেৰণ কৰিছে এক আবেদন। আবেদনত উল্লেখ কৰা হৈছে যে ল'ৰাৰ দৰে ছোৱালীৰ বয়সো হ'ব লাগে 21 বছৰ। উল্লেখযোগ্য যে বিয়াৰ বয়সক লৈ বিগত কেইবাবছৰ ধৰি বহুজনে বহু আবেদন কৰিছে। বিগত 2018 চনত উচ্চতম ন্যায়ালয়ত এজন অধিবক্তাই ছোৱালীৰ দৰে ল'ৰাৰ বয়স বিয়াৰ বয়সো 18 বছৰ হ'ব লাগে বুলি এক আবেদন কৰিছিল। অধিবক্তাজনক সেই সময়ত উচ্চতম ন্যায়ালয়ে জৰিমনাও বিহিছিল। বিগত দিনবোৰত বিয়াৰ বয়সক লৈ বিতৰ্ক অব্যাহত থাকিলেও দিল্লী উচ্চ ন্যায়ালয়ে বিয়াৰ বয়সক লৈ কিছু কাৰণো দৰ্শাইছে। তেওঁলোকৰ মতে 18 বছৰ বয়সত কোনো এগৰাকী ছোৱালী বিয়া হ'লে তেওঁলোকৰ সৃজনী শক্তিসমূহ সম্পূৰ্ণৰূপে বিকাশ নহয়, গতিকে ছোৱালীৰ ক্ষেত্ৰতো বিয়াৰ বয়স হ'ব লাগে 21 বছৰ। বন্ধুসকল, যিটো নেকি ছোৱালীসকলৰ বিয়াৰ বয়স 18 পৰা 21 বছৰলৈ কৰিলে এইটো আমাৰ জনসাধাৰণৰ কাৰণে কেনেকুৱা হ'ল, বা আপোনাৰ মতে এইটো ভাল হৈছে নে বেয়া হৈছে, আপোনালোকে কমেণ্ট কৰি এবাৰ জনাই